নমস্কাৰ অসম টেট টুৱেণ্টি টুৱেণ্টি ওৱানৰ ফলাফল ৰিভলিউচনৰ বাবে যি দাবী উখাপন হৈ আহিছে সেই দাবী এতিয়া কিছু ফলপ্ৰসূ হোৱাৰ পথত আপোনালোকে নিশ্চয় জানে বিষয়টো সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা লেখ আবেদন দাখিল কৰা হৈছে আৰু পৰৱৰ্তী সময়ত সেই লেখ আবেদনখনৰ শুনানি হ'ব গুৱাহাটী উচ্চ ন্যায়ালয়ৰ তৰফৰ পৰা চেৱালৈ অৰ্ডাৰ জাৰি কৰা হৈছে আৰু সেই অৰ্ডাৰৰ প্ৰত্যুত্তৰ দিছে বিভাগীয় অধিবক্তাই এসপ্তাহ সময় বিচাৰিছে আপ টু ডেট ইনষ্ট্ৰাকশ্যন দিয়াৰ বাবে আপুনি যদি আজি চাবাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰে আপুনি দেখা পাব ফলাফল চেক কৰাৰ যিটো সুবিধা আছিল বা যিটো অপশ্যন আছিল সেই যিটো অপশ্যনৰ পৰা আপুনি স্কুৰ কাৰ্ড ডাউনলোড কৰিব পাৰিছিল সেই অপশ্যনটো চাবাৰ ৱেবছাইটৰ পৰা আঁতৰাই দিয়া হৈছে যিটোৱে ইংগিত বহন কৰে যে ৰিএলৰ বাবে চাবাই পূৰ্ণ গতিত কাম কৰি আছে যিহেতু এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পৰা এটা অৰ্ডাৰ দিছে গতিকে বিষয়টো এটা গতি লাভ কৰিছে গতিকে আপোনালোকে খুব কম দিনৰ ভিতৰতে এটা সুফল পাব বুলি আমি আশা কৰিব পাৰোঁ আৰু আপোনালোক নম্বৰ নিশ্চয় বাঢ়িব যিহেতু চাবাই ইতিমধ্যে মানি লৈছে যে বহুত এটা প্ৰশ্নৰ উত্তৰ চাবাই ভুলকৈ প্ৰকাশ কৰিছিল আপুনি যদি সামান্য নম্বৰৰ কাৰণে কোৱালিফাই হোৱাৰ পৰা বঞ্চিত হৈছিল এতিয়া আপুনি কোৱালিফাই হোৱাৰ এটা সুযোগ পাব লগতে যিসকলে ইতিমধ্যে উত্তীৰ্ণ হৈছিল তেখেতসকলৰো নম্বৰ বৃদ্ধি পোৱা পূৰ্ণ সম্ভাৱনা আছে গতিকে আপোনাৰ স্কুল কাৰ্ড চেঞ্জ হৈ যাব পাৰে যাৰ কাৰণে হয়তো এতিয়ালৈকে অৰিজিনেল মাৰ্কশ্বিট কাম চাৰ্টিফিকেট চাবাই প্ৰদান কৰা নাই এই সম্পৰ্কে আমি কোনো অফিচিয়েল খবৰ লাভ কৰিলে নিশ্চয় আমি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ছ' আজিলৈ ইমানে ধন্যবাদ